সকলোৱৈকে নমস্কাৰ জনাইছোঁ আমি ক্লাছ টেনৰ অসমীয়া পাঠ্যপুথিৰ ব্যাকৰণৰ কিছুমান সম্ভাৱনীয় প্ৰশ্নাৱলীৰ বিষয়ে আলোচনা কৰি আছিলোঁ আজি পাৰ্টটোত আমি আলোচনা কৰিম পত্যৰ বিষয়ে পত্য কাক বোলে পত্য কেইবিধ কি কি প্ৰত্যকৰে সূত্ৰ লেখি উদাহৰণ দিয়া তেনেকুৱাবিলাকৰ বিষয়ে আলোচনা কৰিম তেন্তে পলম নকৰোঁ আহক ভিতৰতো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন পত্য কাক বোলে পত্যক কেইবিধ আৰু কি কি প্ৰত্যকৰে সূত্ৰ লেখি উদাহৰণ দিয়া প্ৰকৃতি বা মূলৰ লগত যিবোৰ বৰ্ণ বা বৰ্ণ সমষ্টি যোগ হৈ নতুন নতুন অৰ্থযুক্ত শব্দৰ সৃষ্টি কৰে তাকে পৈত বোলে এতিয়া কি বুলি কৈছে প্ৰকৃতি বা মূলৰ লগত যোগ হ'ব লাগিব এতিয়া ফুল যোগ অনি ফুলনি ইয়াত কি আছে প্ৰকৃতি বা মূলৰ লগত অনি যোগ হৈছে বৰ্ণ সমষ্টি যোগ হৈছে ফুলনি হৈছে চোৰ যোগনি চোৰনি অসমীয়া ভাষাত পৈত্ৰ চাৰিবিধ বুলি কৈছে কৃতপত্য তধিত পত্ৰ স্ত্ৰীপত্ৰ বিভক্তিবাচক পত্ৰ এইটো কিপত্য মানে কি জানি লওঁ আহক ধাতু বা ক্ৰীড়াৰ মূলৰ লগত যিবোৰ পৈত যোগ হৈ নতুন পদ গঠন হয় তাকে কীত পত্য বোলে যেনেকৈ লিখ যোগ অক এইটো কি হয় ক্ৰীড়া হয় লিখটো লিখাটো এটা ক্ৰীড়া হয় ক্ৰীড়াৰ লগত কি লাগিছে পৈত যোগ হৈছে অক আৰু কি হৈছে লিখক হৈছে ঠিক তেনেকৈ কৰ যোগ ৱা কৰোৱা কৰাটো কি হয় এটা ক্ৰীড়া হয় আৰু ক্ৰীড়া সেই মূলৰ লগত কি হৈছে ৱা পত্যযুগ হৈছে কৰোৱা হৈছে খজোৱা যুগ অতি খজুৱতি কান্দ জোকোৰা কান্দোৰা নাচযুকনি নাচনি ওজা যোকি উজনি খোজ যুকনীয়া খোজনীয়া মৰ যুগক মৰক মই উদাহৰণ অলপ বেছিকৈ দিছোঁ কাৰণ ইয়াৰ পৰাই সাধাৰণতে পৰীক্ষাত অহা দেখিবলৈ পোৱা যায় সেইকাৰণে আমি উদাহৰণকেইটা চালে বেছি ভালকৈ বুজি পাম নেক্সট তধিত পত্য প্ৰতিপাদিকৰ পিছফালে যিবোৰ পত্য যোগ হৈ নতুন শব্দৰ সৃষ্টি হয় তাকে তধিত পত্য বোলে যেনে খেতি যুগক প্ৰতিপাদিকৰ পাছত যোগ হৈছে খেতি যুগক খেতিয়ক ঘৰ জোকচীয়া ঘৰচীয়া ফুল যোগাম ফুলাম ধান যোগনি ধাননি দয়া যোগলো দয়ালু গাঁও যুকলীয়া গাঁৱলীয়া নেক্সট স্ত্ৰীপত্ৰ নাম শব্দৰ স্ত্ৰীলিংগ বুজাবলৈ শব্দৰ পিছত যিবোৰ চিন যুগ হয় তাকে স্ত্ৰিপত্ৰ বোলে যেনে উকিলযোগি উকিলনী ৰান্ধযোগি ৰান্ধনী ইয়াত স্ত্ৰীপত্ৰ নি যুগ হৈছে দেখিবলৈ পাইছোঁ উকিল যুগ অনি নি যুগ হৈছে উকিলনী স্ত্ৰীলিংগ ৰান্ধ যোগনি ৰান্ধনি ভূত যোগনি ভূতনি চোৰযুকনি চোৰণি নেক্সট আহিছোঁ বিভক্তিবাচক পত্ৰ নাম শব্দ বা ক্ৰিয়াবাচক শব্দৰ লগত যিবোৰ চিন যোগ হৈ পথ গঠন হয় তাকে বিভক্তিবাচক পত্ৰ বোলে যেনে কৰ যোগা কৰা ফুল যোগে ফুলে এইবিলাক বিভক্তি আ এ ইছে এইবিলাক বিভক্তি যোগ হৈছে ফুল যোগিছে ফুলিছে এইবিলাকক কোৱা হয় বিভক্তিবাচক পত্ৰ সাধাৰণতে পৰীক্ষাত অহা দেখিবলৈ পোৱা যায় যেনেকৈ দিল্ল দিলে ধৰক কান্দ জোকোৰা কান্দোৰা কি পত্ৰ তেনেকৈও আহি যায় কেতিয়াবা আকৌ এনেকৈ দি দিব নাচনীটো ভাঙিব দি দিব পত্ৰ ভাঙি কি পত্ৰত আছে লিখাবলৈ দিব তেতিয়াহ'লে আপোনালোকে লিখিব লাগিব নাচ জোকনি নাচনী কি পত্ৰ কৃপ্পত্য তেনেকৈ দিব লাগিব নেক্সট আহিছোঁ নিৰ্দিষ্টতাবাচক পত্ৰ কাক বোলে উদাহৰণৰ সৈতে বুজাই লিখা খুব পৰীক্ষাত অহা দেখিবলৈ পোৱা যায় নিৰ্দিষ্টতাবাচক পত্ৰৰ বিষয়ে নিৰ্দিষ্টকৈ বুজাবৰ বাবে মূলতঃ বিশেষ্য পদৰ পিছত আৰু কেতিয়াবা বিশেষ্য বিশেষণ সংখ্যাবাচক শব্দ আৰু কোনো কোনো সৰ্বনামৰ পিছতো যোগ হৈ কোনো বস্তুবোৰৰ প্ৰাণীৰ আকৃতিৰ প্ৰকৃতি পৰিমাণ আৰু লিংগা দি নিৰ্দেশ কৰে তাকে নিৰ্দিষ্টতাবাচক প্ৰত্যবোৰে বা নিৰ্দিষ্টতাবাচক প্ৰত্যক নিৰ্দেশনাত্মক পত্য বুলি কোৱা হয় পৰীক্ষাত হয়তো নিৰ্দেশনাত্মক পত্য বুলিও আহিব পাৰে তেতিয়াহ'লে দুয়োটা একে বস্তু কনফিউজ হ'ব লগা কোনো কথা নাই যেনে কথা চাউল কথা আমি চাউল কথা বুলি কওঁ কোৰা জুই কোৰা খন কিতাপখন বহীখন জাক চৰাই জাক থোক কল থোক ফেৰা চূণফেৰা সাঁজ ভাত সাঁজ দল ডেকা দল এইবিলাক হৈছে নিৰ্দিষ্টতাবাচক পত্ৰ